মুহূৰ্তত আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। কৈছে অখিলেশ যাদৱে ওপৰৱলৈ যাক শিষ্টাচাৰ নিদিয়ে তেওঁলোকক জিভা নিদিব বুলি টুইট কৰিছে অখিলেশ যাদৱে। সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো। ওপৰৱলৈ যাক শিষ্টাচাৰ নিদিয়ে তেওঁলোকক জিভা নিদিব। অখিলেশ যাদৱে তা টুইটক লৈ ব্যাপক চৰ্চা চলিছে। নাম নোলোৱাকৈ হিমন্ত বিশ্ব শৰ্মাক সমালোচনা অখিলেশ যাদৱৰ। দৈত্যোগে অখিলেশ যাদৱৰ সমালোচনা, হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰিছে অখিলেশ যাদৱে। এজন বিজেপিৰ মুখ্যমন্ত্ৰীৰ অশালীন মন্তব্য বুলি তেওঁ টুইটত উল্লেখ কৰিছে। বিজেপিৰ মহিলা বিৰোধী চিন্তাধাৰাৰ এয়া প্ৰতীক, এয়া প্ৰতিজন প্ৰতিগৰাকী মাতৃৰ বাবে অপমানজনক বুলি মন্তব্য কৰিছে অখিলেশ যাদৱে। এয়া প্ৰতিগৰাকী মাতৃৰ বাবে অপমানজনক। ৰাহুল গান্ধীৰ সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাৰ এটা মন্তব্যক লৈ সমগ্ৰ দেশজুৰি প্ৰতিক্ৰিয়া চলিছে। তাৰ মাজতে টুইট কৰিছে অখিলেশ যাদৱে। দেশজুৰি প্ৰতিক্ৰিয়া চলি থকাৰ মাজতে টুইট কৰিছে অখিলেশ যাদৱে আৰু নাম নোলোৱাকৈ এইবাৰ হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰিছে অখিলেশ যাদৱে, য'ত তেওঁ উল্লেখ কৰিছে যে ওপৰৱলৈ যাক শিষ্টাচাৰ নিদিয়ে তেওঁলোকক জিভা নিদিব। আমি এই মুহূৰ্তত অখিলেশ যাদৱৰ সেই বিশেষ টুইট আমি দেখুৱাব বিচাৰিছোঁ। এয়া অখিলেশ যাদৱে টুইট কৰা পৰিলক্ষিত হৈছে। অখিলেশ যাদৱে মাত্ৰ অখিলেশ যাদৱে টুইট কৰিছে, নাম নোলোৱাকৈ এবাৰ হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰিছে উত্তৰ প্ৰদেশৰ এগৰাকী নেতাই, বিজেপিৰ এগৰাকী মুখ্যমন্ত্ৰীৰ অশালীন মন্তব্য বুলি তেওঁ মন্তব্য কৰিছে। বিজেপিৰ নাৰী বিৰোধী চিন্তাধাৰাৰ প্ৰতীক বুলি তেওঁ উল্লেখ কৰিছে আৰু প্ৰতিগৰাকী মাতৃক অপমান কৰা হৈছে, সেয়া অখিলেশ যাদৱে টুইটত উল্লেখ কৰিছে। এয়া দুৰ্ভাগ্যপূৰ্ণ, ঘোৰ নিন্দনীয় বুলি তেওঁ উল্লেখ কৰিছে আৰু চুনাব আয়োগ বুলি দিছে, অৰ্থাৎ নিৰ্বাচন আয়োগ সন্দৰ্ভত নিৰ্বাচন আয়োগ বুলি তেওঁ তাত উল্লেখ কৰিছে। এয়া অখিলেশ যাদৱৰ টুইট আমি দেখুৱাইছোঁ। অখিলেশ যাদৱৰ এই বিশেষ টুইটক লৈ ব্যাপক চৰ্চা চলিছে সমগ্ৰ দেশজুৰি, কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ এটা মন্তব্যক লৈ দেশৰ ভিন্ন প্ৰান্তত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, বিভিন্ন প্ৰান্তত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে, মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে FIR দাখিল কৰা হৈছে। তাৰ মাজতে এবাৰ অখিলেশ যাদৱে টুইট কৰিছে য'ত তেওঁ উল্লেখ কৰিছে যে ওপৰৱলৈ যাক শিষ্টাচাৰ দিয়ে তেওঁলোকক জিভা নিদিব। অখিলেশ যাদৱৰ টুইট আৰু এই টুইটক লৈ ব্যাপক চৰ্চা চলিছে। দুৰ্ভাগ্যজনক, ঘোৰ নিন্দনীয় আৰু নিৰ্বাচন আয়োগ বুলি তেওঁ ইতিমধ্যে টুইটত উল্লেখ কৰিছে আৰু অখিলেশ যাদৱৰ এই টুইট এতিয়া ব্যাপক চৰ্চিত হৈ পৰিছে।